নমস্কার, স্বাগতম জানাইছো টাইমেটৰ দৰ্শকসকলক। আছো ষ্টুডিঅত মই জাৰা। বাংলাদেশলৈ গৰু সৰবৰাহৰ চেষ্টা চলাইছিলে তিনি গৰুৰ চোৰাং ব্যৱসায়ীয়ে আৰু বিএছএফৰ গুলীত থিতাতে নিহত হৈছে তিনি গৰুৰ চোৰাং ব্যৱসায়ী। জনাইছে মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ টাইমেটৰ দৰ্শকসকলক। বিএছএফৰ গুলীত থিতাতে নিহত হৈছে গৰুৰ তিনি চোৰাং ব্যৱসায়ী। কোচবিহাৰত গৰুৰ তিনি চোৰাং ব্যৱসায়ীলৈ গুলী চলালে বিএছএফে। জনাইছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ। ভাৰত বাংলাদেশ সীমান্তত গুলী চালনা সংঘটিত হৈছে। বিএছএফৰ গুলীত থিতাতে নিহত হৈছে তিনিজনকৈ গৰু সৰবৰাহকাৰী। বাংলাদেশলৈ গৰু সৰবৰাহৰ চেষ্টা কৰোঁতে বিএছএফে গুলীয়ালে চোৰাং ব্যৱসায়ী। গুলীত নিহত হোৱা ভাৰতীয় লোকজন হৈছে প্ৰকাশ বৰ্মন। গুলীত নিহত হৈছে বাংলাদেশী দুই গৰু সৰবৰাহকাৰী। নিহত এজনৰ ভাৰতৰ গৰুৰ চোৰাং ব্যৱসায়ী। গুলীত নিহত হোৱা ভাৰতীয় লোকজন হৈছে প্ৰকাশ বৰ্মন। বাংলাদেশী চোৰাং ব্যৱসায়ীৰ নাম হৈছে বিএছএফে প্ৰকাশ কৰা নাই এতিয়ালৈকে। জনাইছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ। বিএছএফৰ গুলীত থিতাতে নিহত হৈছে তিনিজনকৈ গৰুৰ চোৰাং ব্যৱসায়ী। বাংলাদেশলৈ গৰু সৰবৰাহৰ চেষ্টা চলাই থকাৰ সময়তে বিএছএফে চলালে গুলী আৰু তিনিজনকৈ গৰু সৰবৰাহকাৰী থিতাতে নিহত হৈছে বুলি জানিব পৰা গৈছে। কোচবিহাৰত গৰুৰ তিনি চোৰাং ব্যৱসায়লৈ গুলীয়ালে বিএছএফে। ভাৰত বাংলাদেশ সীমান্তত এই ঘটনা সংঘটিত হৈছে। বাংলাদেশলৈ গৰু সৰবৰাহৰ চেষ্টা কৰিছিলে আৰু তেনে সময়ছোৱাতে বিএছএফে গুলীয়াবলৈ বাধ্য হৈছিল। গুলীত নিহত হৈছে বাংলাদেশী দুই গৰু সৰবৰাহকাৰী। নিহত এজন ভাৰতৰ গৰুৰ চোৰাং ব্যৱসায়ী বুলিও জানিব পৰা গৈছে। গুলীত নিহত হোৱা ভাৰতীয় লোকজন প্ৰকাশ বৰ্মন আৰু আনহাতে বাংলাদেশী চোৰাং ব্যৱসায়ীৰ নাম বিএছএফে প্ৰকাশ কৰা নাই। আৰু সেই দৃশ্যাংশ দেখুৱাই আছো টমেটো দৰ্শকসকলক। বাংলাদেশলৈ গৰু সৰবৰাহৰ চেষ্টা চলাইছিলে তিনিজনকৈ গৰু চোৰাং ব্যৱসায়ীয়ে। আৰু তেনে সময়ছোৱাতে বিএছএফে গুলীয়াবলৈ বাধ্য হৈছিল চোৰাং ব্যৱসায়ী। আৰু গুলীত নিহত হৈছে বাংলাদেশৰ দুজনকৈ গৰু সৰবৰাহকাৰী আৰু ভাৰতৰ এজন বুলি জানিব পৰা গৈছে। আৰু গুলীত নিহত হোৱা ভাৰতীয় লোকজন প্ৰকাশ বৰ্মন। কোচবিহাৰত গৰুৰ তিনি চোৰাং ব্যৱসায়ীলৈ গুলীয়ালে বিএছএফে।